আমি হাতত বজাৰত কিনা ফুটবল হাতত লৈ আছোঁ, এইটো ফুটবল আমি হাতত লৈ আছোঁ। সকলোৱে মোক যত্ন কৰি ক'ব গছত লগা এটা ফুটবলৰ নাম। ফিফাৰ ফুল ফৰ্ম ফেডাৰেশ্যন এছ'চিয়েশ্যন ফুটবল এছ'চিয়েশ্যন। কেতিয়াবা মই শুনা পাইছিলোঁ যে কেতিয়াবা শ্বট মাৰিব নোৱাৰিলে মানুহটোকে মাৰি দিয়ে, মই মাৰি দিছোঁ। এই ফুটবলটো মোৰ হাতত আপোনালোকে দেখিছে আজি। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজে ফুটবলক লৈ ব্যস্ত হৈ পৰিছিল, সকলোৰে উঠিছিল ফুটবলৰ জ্বৰ। আৰু সেই সময়তে ফিফা 17 অনুৰ্ধৰ আণ্ডাৰ 17ৰ যি খেলে অসমক চমক দেখুৱালে, বিশ্ববাসীক চমক দেখুৱালে। সেই সময়তে এতিয়া উঠি অহা প্ৰজন্মই ফুটবলক লৈ বহু সময় দিয়া হৈছে আৰু ফুটবলক লৈ সকলোৰে গুৰুত্ব অধিক হৈ পৰিছে, বিশেষকৈ এইকেইটা দিনত। আৰু আজি এনেদৰে বাটে পথে আহি থাকোঁতেই আমাৰ অভিযান্ত্ৰিক খেলপথাৰত দেখিলোঁ সপোন দেখা এজাক যুৱকক, যিসকলৰ হাতত দেখিছে ফুটবল আৰু যিসকলে জাৰ্চি পৰিধান কৰি তেওঁলোকে প্ৰেক্টিচ কৰি আছে ভৱিষ্যতৰ এজন সফল খেলুৱৈ হ'বলৈ। এই ফুটবলটোৰ মহিমা সুকীয়া। এবাৰ ফুটবল গ্ৰাউণ্ডৰ পৰা ফুটবলৰ জয়গান গোৱা এইসকলে কিবা এটা কৈ দিব। মই কথা পাতিম এওঁলোকৰ ওচৰত। এই ফুটবলটো কিছুমানে হাতেৰে খুব ধুনীয়াকৈ ঘূৰাব জানে, মই নাজানো, কোনে জানে? এনেদৰে কিমান সময় থাকিব পাৰা? পাৰোঁ 10-15। প্ৰেক্টিছ কৰোঁতে পৰিছিল চাগে প্ৰথমতে? পৰিছিল, এতিয়া নপৰা হ'ল আৰু। নপৰে। কি নাম তোমাৰ? দীপজ্যোতি দাস। দীপজ্যোতি দাসক অশেষ ধন্যবাদ। দীপজ্যোতি দাসে ফুটবলটো ভৰিটো লৈ থাকিব পাৰে নেকি? ঘৰখন দীপজ্যোতি? এয়া মিলনপুৰ চানমাৰিলৈ। ওচৰতে ঘৰ আৰু প্ৰেক্টিচ কৰিবলৈ এখন ফিল্ডো আছে ন? প্ৰেক্টিচ কিমান সদায় কৰা? ৰেগুলাৰ ৰেগুলাৰ। আৰু এইসকল দেখুৱাইছোঁ, এইসকলৰ ওচৰত মই আজি আহিয়েই ফুটবলটো হাতত লৈ মোৰ ভাল লাগিছে, মই যত্ন কৰিম এওঁলোকৰ লগত কথা পাতিবলৈ। তুমিও খেলা নেকি ফুটবল? কিমান জোৰলৈ যায়? শ্বট এটা মাৰি দিয়াচোন। তোমাৰ বয়স কিমান হৈছে? 9 বছৰ। 9 বছৰৰ ভৰিৰ জোৰ কিমান চাম। বহুত দূৰ, বহুত দূৰ পালেগৈ, কিমান দূৰ পালেগৈ চাম। আৰু এটা মই কথা সুধিম এতিয়া, এই কথাটোৰ উপহাৰ এটা দি দিম এতিয়া। এওঁলোকে সকলোৱে শিক্ষাৰ লগত জড়িত, পঢ়া শুনা কৰি আছে হয়নে? পঢ়া শুনা কৰি আছে। আৰু মই বাটত লগ পোৱা বহুত মানুহক বহুত কথা সোধোঁ, আজি ফুটবলৰ কথা এটা সুধি দিম। আমি হাতত বজাৰত কিনা ফুটবল হাতত লৈ আছোঁ, এইটো ফুটবল হয়নে? এইটো ফুটবল আমি হাতত লৈ আছোঁ। সকলোৱে মোক যত্ন কৰি ক'ব গছত লগা এটা ফুটবলৰ নাম। ৰবাব টেঙা। ৰবাব টেঙা। কি নাম তোমাৰ? ত্ৰিশুল গৌতম। এটা হাত চাপৰি, ত্ৰিশুলে শুদ্ধ উত্তৰ দিছে। কি গছত লগা ফুটবলটো? কি ৰবাব টেঙা জানা? সকলোৱে জানা ৰবাব টেঙা। সৰুতে খেলিছিলোঁ। সৰুতে খেলিছিলোঁ আৰু জীৱনৰ প্ৰথম ফুটবলটোৱে সেইটো খেলে, গছত লগা ফুটবল। গছত লগা ফুটবলটো হৈছে এটা টেঙা, আৰু সেইটো কি টেঙা? ৰবাব টেঙা। ৰবাব টেঙা। ৰবাব টেঙা। ৰবাব টেঙা বিশেষকৈ এইকেইটা দিনত আহিন কাতিমহীয়া সকলোৱে পথাৰত গৈ বহি এটা টেঙা মেল পাতে। আৰু এই দিনকেইটাতে মই ওলাই আহিছিলোঁ ফুটবল প্ৰেমীৰ ওচৰলৈ আৰু তেওঁলোকক সুধিলোঁ গছত লগা ফুটবল এটা উপহাৰ দি দিম। এইটো উপহাৰ কোনে পাব? কি নাম? ত্ৰিশুল গৌতম। ত্ৰিশুল, ত্ৰিশুলৰ কাৰণে এটা হাত চাপৰি। ফিফা, ফিফা আমি সদায় শুনি থাকোঁ হয়নে? ফিফাৰ ফুল ফৰ্মটো মই ভাবোঁ যে ফুটবল খেলা চবেই জানে। এটা হাত দাঙি দিব লাগে, কোনে দাঙিব? এওঁ। বা ঠিক আছে, কি নাম ফিফা? তোমাৰ নামটো কি? ধৰ্মেন্দ্ৰ কুমাৰ শৰ্মা। ধৰ্মেন্দ্ৰ, কৈ দিব ফিফাৰ ফুল ফৰ্ম। ফিফা অফ ইণ্টাৰনেশ্যনেল, ফিফা অফ ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন এছ'চিয়েশ্যন। আকৌ শুনিম, বেলেগ এটা সম্পূৰ্ণ হোৱাগৈ নাই। ফিফা ফুল ফৰ্ম হৈছে ফেডাৰেশ্যন অফ ইণ্টাৰনেশ্যনেল ফুটবল এছ'চিয়েশ্যন। আৰু কোনোবাই ক'ব নেকি? মই শুদ্ধ কোনটো কৈ দিম, ফিফাৰ ফুল ফৰ্ম। আমি সদায় শুনি থাকোঁ ফিফা ন, যদি নোৱাৰে মই কৈ দিম ফিফাৰ ফুল ফৰ্ম। সকলোৱে আমি জানো, তেওঁলোকে কৈছে ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন, বহুত কৈছে যে ফেডাৰেশ্যন ইণ্টাৰনেশ্যনেল দি ফুটবল
এছ'চিয়েশ্যন ফিফা আৰু ফুটবলৰ এই যাদু চালোঁ আমি, খুব ভাল লাগিলে। সকলোৱে ফুটবলটোক লৈ বিভিন্ন খেল খেলে আৰু আমাৰ মাজত কোনোবাই ঘূৰাব জানে নেকি? ইয়াত ফুটবল ঘূৰোৱা যিটো খেল খুব ধুনীয়াকৈ এজনে দেখুৱালে, আৰু কোনোবাই জানে নেকি? তুমি জানা, দেখুৱাই দিব লাগে। আৰু ধন্যবাদ, ধন্যবাদ এটা হাত চাপৰি ধৰ্মেন্দ্ৰৰ কাৰণে। ফুটবল খেলত যিযোৰ জোতা পিন্ধে, সেই জোতাযোৰ কি বুলি কয়? বুট জোতা। চবেই জানে, এটা হাত চাপৰি চবৰ কাৰণে, চবেই পিন্ধি আছে। আৰু ফুটবল খেলৰ কথা বেলেগকে ক'বই নালাগে। ফুটবল খেলত আপোনালোকে ফুটবল খেলা চোৱা কিমান দিন হ'ল? খেলাৰ কথা কোৱা নাই, চাইছে কিমান দিন? খেলাটো মই জন্ম 5 বছৰ আগত, 5 বছৰৰ পৰাই চাইছোঁ, 4 বছৰৰ পৰাই চাইছোঁ মোৰ বাবাৰ লগত। বদলটুফি গেলেৰীত উঠি ফুটবল খেল চাইছে? বদলা টুফি আৰামত গেলেৰীত উঠি চাইছে। কেতিয়াবা মই শুনা পাইছিলোঁ যে কেতিয়াবা শ্বট মাৰিব নোৱাৰিলে মানুহটোকে মই মাৰি দিছোঁ। এনেকুৱা খেলতে কাৰোবাৰ ওচৰত থাকিলে মাৰি দিয়া যায়, টেনশ্যনে থকা যায় ন, টেনশ্যনে থকা গ'লে মাৰা গুচি যায়, ভৰিখন দি আৰাম মাৰা হৈ যায় আৰামত। গতিকে এওঁলোক উঠি আহিছে, এওঁলোক উঠি অহা প্ৰজন্মই ফুটবল খেলিবলৈ লৈছে। কোনে আপোনালোকৰ ভিতৰত কোনে খুব ধুনীয়া শ্বট মাৰিব পাৰে, যাৰ ফুটবল গৈ বহু দূৰ পাইগৈ আছে নেকি? এটা শ্বট চাম আমি ইয়াৰ পৰা, কোনে মাৰিব সকলোৱে চাব। এটা ফুটবলৰ যাদু, এক্সকিউজ মিট, প্ৰথমবাৰৰ বাবে ফুটবলৰ যাদু। বহু দূৰ, এটা হাত চাবৰি। ধন্যবাদ জনাইছোঁ। আৰু এইসকল খেলুৱৈৰ মাজত আৰু এটা ওপৰলৈ গুচি যায়, বৰ ফুটবলটো বৰ ভাল লাগে দেখি। অভিযান্ত্ৰিক খেলপথাৰত বহুতে প্ৰেক্টিচত ব্যস্ত এইসকল ল'ৰা, আৰু প্ৰত্যেকৰে কিমান কণ মানি 9 বছৰৰ পৰা আৰম্ভ কৰি আমাৰ জ্যেষ্ঠজনলৈকে ব্যস্ত হৈ আছে ফুটবলত। আৰু এয়া অতিকৈ কেনেকুৱা লাগে ফুটবল খেলি তোমাৰ? ভাল ভাল লাগে। কেনেকুৱা লাগে? ভাল লাগে। কিমান সময় ফুটবল খেলি ভাল পোৱা? 1 ঘণ্টামান। 1 ঘণ্টামান খেলা? আচ্ছা, কিতাপ এখন দিছে আৰু ফুটবল এটা দিছে, কোনটো হাতে দি ল'বা? কিতাপ। আজি কেমেৰাৰ কাৰণে কৈছা নেকি? ধন্যবাদ জনাইছোঁ। কেনেকুৱা লাগে ফুটবল খেলি? ভাল লাগে। ভাল লাগে। খেল চালা নাই বাৰু? খেল চালোঁ। চোৱা হৈছে? মই অকণ আগবাঢ়ি যাম। এই খেলপথাৰতে মই দেখা পাইছোঁ শিশু গ্ৰন্থমেলা হৈ আছে। শিশু গ্ৰন্থমেলা চাম, কাৰোবাক লগ পাওঁ নেকি চাম, আৰু কথা পাতিবলৈ চাম। লৈছোঁ এটা চমু বিৰতি, বিৰতিৰ পাছত আহি আছোঁ খুব সোনকালে। চাই থাকিব এক্সকিউজ মি।